হেল্লো সূৰ্যাৱতাৰ, অঁ আপুনি যে ইমান টিকা ভটাৰত দিছে কেলে? অ' ইয়াত মানুহ থাকিবই পালে। অঁ অঁ ঐ এটা কাম কওকচোন, অ' ছেটিংছত গৈ পেলাই ব্ৰাইটনেছটো অকণ কমাই দিয়ক। অঁ কমাই দিয়ক দেই। অঁ এটা কথা নহয়, বৰষুণ দা ক'ত গ'ল বাৰু? অঁ পাৰিলে বৰষুণ দাক পঠিয়াই দিবচোন। অঁ হ'ব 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 দিয়ক। Download Modge.